অসম বিধানসভাৰ 2024-2025 বৰ্ষৰ যি বাজেট অধিৱেশন, এই বাজেট অধিৱেশনৰ আজি তৃতীয়টো দিন, 5 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছিলে আৰু আজি তৃতীয়টো দিনত বিশেষকৈ সীমান্ত উন্নয়ন দপ্তৰ বা কৃষি আৰু অন্যান্য বিভাগৰ ওপৰত আলোচনা হৈছিলে প্ৰথম 1 ঘণ্টা কুৱেশ্যন আৱাৰত। এই মুহূৰ্তত কথা পাতিবলৈ আমাৰ লগত নগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আমাৰ লগত উপস্থিত আছে। দাদা, আজি কি ধৰণৰ আলোচনা হ'ল অকণমান জনাওকচোন। চাওক, আচলতে বিধানসভাটো মানে প্ৰতিটো দিনে আমাৰ কাৰণে গুৰুত্বপূৰ্ণ আৰু সাধাৰণতে যিটো আমাৰ 1 ঘণ্টা কুৱেশ্যন আৱাৰ হয়, বিধায়কসকলৰ নিজৰ নিজৰ সমষ্টিৰ উপৰিও বিভিন্ন অসমৰ কিছুমান সমস্যাৰ বিষয়ে যদি জানিব বিচাৰে তেতিয়া কুৱেশ্যন আৱাৰত কুৱেশ্যনটো আনে। আজি যিধৰণে আমাৰ কেইবাটাও গুৰুত্বপূৰ্ণ কথা, সীমান্ত সুৰক্ষাৰ পৰা আৰম্ভ কৰি আজি আমাৰ কৃষি খণ্ডৰ ওপৰত, লগতে আধাৰ কাৰ্ড, এই গুৰুত্বপূৰ্ণ কেইটামান আজি ইয়াক কুৱেশ্যন আনিছিলে। কিন্তু তাৰপিছত যিটো 301টো আহে, 301ত তেওঁলোকৰ কিছুমান সমস্যাৰ বিষয়ে তেওঁলোকক সেই সময়ত যেতিয়া সোধা হয় আৰু যেতিয়া বিভাগীয় মন্ত্ৰীয়ে উত্তৰটো দিয়ে, আটাইতকৈ গুৰুত্বপূৰ্ণ হৈছে যে যোৱাকালি আমাৰ মহামহিম যি ৰাজ্যপালে যিদৰে এটা ভাষণ আনিলে, ভাষণৰ পৰা বৰ্তমান ডিবেট চলি আছে আৰু এই ডিবেটটো প্ৰত্যেকজন আমাৰ যিখন ৰাজনৈতিক দলসমূহে নিজৰ নিজৰ সময় নিৰ্ধাৰণ থাকে বক্তব্য দাঙিব পাৰে আৰু তাৰ ফৰে বা তাৰ এগেইনষ্টত। আৰু সুন্দৰকৈ এখন যোৱাকালি যি ভাষণ প্ৰদান কৰিলে আৰু মই নিজেই সেই ভাষণৰ সমৰ্থন যিটো আনে, যিটো ধন্যবাদ সূচক প্ৰস্তাৱ আনিলোঁ আৰু আমাৰ দলেই হওক বা আমাৰ মিত্ৰ দলৰ প্ৰতিটো ৰাজনৈতিক দল আৰু বিৰোধী সকলোৱে বৰ্তমান বক্তব্য ৰাখিছে আৰু খুব সুন্দৰকৈ 3টা দিন পাৰ হৈছে। আৰু আশা কৰিছোঁ যে বিধানসভা বুলি কোৱাৰ লগে লগে অসমৰ ৰাইজৰ এটা আশা, এটা আকাংক্ষা থাকে, কেইবাখনো বিল ইতিমধ্যে আমাৰ আহিছে, আজিয়ে আপোনাৰ 6খনকৈ বিল ইতিমধ্যে ইয়াত আমাৰ আজি উত্থাপন কৰিছে। গতিকে মই ভাবোঁ যে আজি 28 তাৰিখলৈকে হ'বলগীয়া বিধানসভাত অসমৰ ৰাইজে প্ৰতিটো ক্ষেত্ৰতে যিখিনি ইয়াত আমাৰ বিলেই হওক বা যিখিনি আমাৰ যিখিনি আমাৰ ডিভাইচত ইতিমধ্যে আমাৰ যি কাম হয় সকলোৱে খুব ভাল বাৰ্তা পাব। দাদা, যোৱা বিধানসভাৰ বাজেট অধিৱেশনৰ দ্বিতীয়টো দিনত যোৱাকালি কেৱল আমাৰ News18 সন্মুখত প্ৰাক্তন অধ্যক্ষ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰে কৈছিলে যে তেখেতে আৰু নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা নকৰে, কৈছে মই অলপ ৰাইজৰ লগত আছিলোঁ, এতিয়া অলপ পৰিয়ালৰ সময় দিম। তো তেখেতৰ অভাৱটো অনুভৱ কৰিব নেকি? নাই, চাব, প্ৰথম কথা হৈছে তেখেতে যি সময়ত তেখেতক মই পাইছিলোঁ আমাৰ বিধানসভা অধ্যক্ষ হিচাপে, এটা সুন্দৰ পৰিচালনা আমি ক'বই লাগিব। আৰু তেখেতে খুব সুন্দৰকৈ আজি ধৰণে বিধানসভাখন তেওঁ চলাইছিলে আৰু আজি তেখেত বহুত জ্যেষ্ঠ আমাৰ, একেবাৰে মানে যেতিয়া 85 চনৰ পৰা তেখেত আছে, এখন জ্যেষ্ঠ বিধায়ক মন্ত্ৰীও আছিলে, অধ্যক্ষ আছিলে। মাজতে তেওঁক মই লগ পাওঁ তেতিয়া মোক কৈছিলে যে পৰিয়ালৰ লোকে তেওঁক আৰু ৰাজনীতিত থকাটো বিচৰা নাই, বিশেষকৈ তেওঁ ছোৱালী কথাও কয় যে বিচৰা নাই। গতিকে মানে মই যে মই ভাবিছোৱে যে মই ৰাজনীতিত বেছিদিন নাথাকিম বুলি, কিন্তু তেওঁৰ নিজৰ কথা। কিন্তু আমি বিচাৰিম যে তেওঁ আমাৰ কাৰণে এটা সম্পদ, তেখেত আমাৰ কাৰণে সম্পদ, কাৰণ তেখেতৰ পৰা অসম ৰাইজে বহুখিনি পাইছে। কাৰণ তেখেতৰ যিখিনি বিশ্বক্ষণতা বা তেখেতে মন্ত্ৰী থকা অৱস্থাটো প্ৰতিটো মুহূৰ্তত আমি তেখেতে কিন্তু মানে যি অসম ৰাজ্যত যিখিনি দিছে আৰু আৰু সেই তেখেতৰ এজন জ্যেষ্ঠ সদস্য যেতিয়া বিধানসভাত থাকে আমি সাহস পাওঁ, আমি গৌৰৱ অনুভৱ কৰোঁ। গতিকে মই ব্যক্তিগতভাৱে তেখেতক মই অনুৰোধ জনাম যে তেওঁ এইধৰণৰ সিদ্ধান্ত নলৈ তেওঁ যিধৰণে তেওঁ যে কৈছে যে অসম ৰাজ্যৰ মাজত থাকিম, এজন বিধায়ক হিচাপে যেতিয়া তেওঁ কাম কৰিব তেতিয়া ৰাইজক সেৱা কৰাৰ যিটো সুযোগ, সেই সুযোগটো অসমৰ ৰাইজৰ মাজত থাকিলে তেওঁ বেছিকৈ পায় বা তেওঁ পাই আহিছে আৰু সেইটো তেওঁ যদি থাকে আমাৰ কাৰণে সকলোৰে কাৰণে আনন্দ। মই শেষত সুধিছোঁ দাদা, 12 তাৰিখে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে বাজেট দাখিল কৰিব, কেনেকুৱা ধৰণৰ আশা কৰিছে? চাওক, বাজেট প্ৰতিবাৰতে মই যেতিয়াবাৰ কাৰণে বিধায়ক হৈছোঁ, 2016 চনৰ পৰা যদি চাওঁ প্ৰত্যেকখন বাজেট ইমান সুন্দৰকৈ এখন বাজেট, প্ৰত্যেক ইখনৰ পিছত সিখন বাজেট ভাল। আৰু যদি গুৰুত্বপূৰ্ণ কথা হৈছে যে বাজেটত যিখিনি কথা অনা হৈছে, যিখিনি তাত যিখিনি তাত থাকে প্ৰতিটো বস্তুৱে কিন্তু চৰকাৰখনে মানে আখৰে আখৰে ফলৱতী কৰিছে। কিন্তু এইবাৰ যিহেতু যিখন বাজেট আহিবলৈ গৈ আছে, মই আশা কৰিম যে এখন ঐতিহাসিক বাজেট হ'ব, যিখন বাজেটে প্ৰতিটো বিভাগ, শিক্ষা বিভাগেই হওক, স্বাস্থ্য বিভাগেই হওক, পঞ্চায়ত গ্ৰামোন্নয়নে হওক, জলসম্পদেই হওক, সকলোবিলাক বিভাগৰ এটা খুব সুন্দৰকৈ আজি আগুৱাই নিয়াকৈ এটা সহায় কৰিব, লগতে অসমৰ মহিলাৰ পৰা যুৱক যুৱতীৰ পৰা দৰিদ্ৰৰ পৰা দিব্যাংগলৈকে প্ৰতিগৰাকী ব্যক্তি যাতে উপকৃত হয় এখন ঐতিহাসিক বাজেট আহিব, এইটো আমি নিশ্চিত। ধন্যবাদ দাদা, ধন্যবাদ।
হয়, এয়া আছিলে নগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপক শৰ্মা। তেখেতে দ্বিতীয়বাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে আৰু আজি হাউচৰ ভিতৰত যিখিনি ধৰণৰ আলোচনা হৈছে, কৃষি বিভাগৰ ওপৰত আলোচনা হৈছে, সীমান্ত উন্নয়ন দপ্তৰৰ ওপৰত আলোচনা হৈছে আৰু ছাপ্লিমেণ্ট কুৱেশ্যন কৰিছিলে আৰু সীমান্ত দপ্তৰৰ উন্নয়ন দপ্তৰৰ যেতিয়া আলোচনা হৈছিল তেতিয়া অখিল গগৈয়ে আনিছিলে সেই কুৱেশ্যনটো। গতিকে এই ধৰণৰ আলোচনা বিলোচনা হোৱাৰ পিছত আপোনাৰ জিৰ' আৱাৰৰ কথা কৈছে বা 301ৰ কথা কৈছে আৰু বাজেট অধিৱেশনৰ যেতিয়া 12 তাৰিখে বাজেট দাখিল কৰিব কেনেকুৱা ধৰণৰ বাজেট এখন বিচাৰিছে সেই কথাও কৈছে আৰু লগতে যে প্ৰাক্তন অধ্যক্ষ প্ৰাক্তন মন্ত্ৰী যোৰহাট বিধানসভা সমষ্টিৰ পৰা 5 বাৰ বিধায়ক হিচাপে নিৰ্বাচিত হোৱা হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া নিউজ18ৰ সন্মুখত যিধৰণে তেখেতে 6 তাৰিখে তেখেতে ঘোষণা কৰিছিলে যে মই ৰঙালী বিহুত আনুষ্ঠানিকভাৱে ঘোষণা কৰিম যে আৰু নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা নকৰোঁ, গতিকে ৰূপক শৰ্মা ডাঙৰীয়াই অনুৰোধ জনাইছে যে আপুনি আপোনাৰ সিদ্ধান্ত বাতিল কৰক আৰু আপুনি ৰাইজৰ মাজত থাকিব লাগিব, আপোনাৰ এতিয়া বয়স বেছি হোৱা নাই বুলি কৈছে। গতিকে তেনেক্ষেত্ৰতে আমি কেমেৰাপাৰ্চন অঞ্জন ডেকা আৰু মই আমি অসম বিধানসভাৰ পৰা আজি তৃতীয়টো দিনৰ সবিশেষ আমাৰ দৰ্শক আমি জনালোঁ। ধন্যবাদ।